ভিডিও তোর ড্রেস গিলা ভাল লাগছে হাই গাইস মই দীক্ষা আর ওয়েলকাম ব্যাক টু মাই চ্যানেল আশা করো আপনার সকল ভালে আছে আর ময়ও ভালে আছো আজি আহি আছো ইয়া ঘরলৈ আর রাতে হল ঘর আহি পাওতে সেইকাৰণে আর মই ইমান একো নেদেখুয়ালো সেই দিনটো হেক করলো আর তাতে আর এটো হয়েছে নেক্সট মর্নিং আর আজি হয়েছে দিওয়ালির প্রথমটো দিন রাতেপা ব্রেকফাস্টের পরে মই স্টার্টিং করলো দিনটোর গোটেই দিনটো একেবারে রাতিলে দেখুয়াম দিওয়ালিত কি কি করো ফার্স্টতে ব্রেকফাস্ট বনায় আহি এয়া লাইটর কামত আমি লাগি দিলো হাজবেন্ডে প্রথম লাইটবোৰ মানে চাই আছে নতুন লাইটটো কিনিছিলোঁ আৰু চাগে মিনি ব্লগত অলৰেডি দেখিছে কিন্তু পুৰণা লাইটবোৰো যদি ভালে থাকে তেতিয়া বহুত ভাল লাগে কাৰণ কেইডালমান এডিশ্যনেলি পাই গ'লোঁ যেন লাগে তাৰ পাছত এয়া দেখিছে নহয় কেনেকৈ মানে লগাইছে মানে কোনটো কোনটো জেগাত লগোৱা হৈছে আৰু এইবোৰ হৈছে নতুন পুৰণা মিক্স আৰু সকলোবোৰ লাইট লাইট লগোৱাৰ মাজতে আহিলোঁ লাঞ্চ বনাবলৈ এয়া আজি বনাইছিলোঁ একদম চিম্পল বস্তু কিছুমান যেনে মূলা শাক ভাজিছিলোঁ তাৰপাছত বান্ধাকবি আলু এনেকৈ ভাজিছিলোঁ আৰু লগতে পালেং শাক মানে আমাৰ একদম ঘৰৰ খেতিৰে শাক হয় সেয়াৰ চালাড বনাইছিলোঁ বহুত অৰ্গেনিক ন সেইকাৰণে কেঁচাই খাব ভাল লাগে আৰু তাৰপাছত বেঙেনা এটাও পুৰি লৈ সেইটোৰ পিটিকা বনাইছিলোঁ বহুত গৰম কাৰণে অকণমান টাইম সেইটো থ'ব দিলোঁ তেনেকৈ আজি লাঞ্চ আমি ৰেডি কৰিলোঁ লাঞ্চ কৰিলোঁ আৰু সেইটো আৰু ইমান ভিডিঅ' নকৰিলোঁ লাঞ্চ কৰি উঠি আকৌ লাইটত লাগিলোঁ এতিয়া যিহেতু মই ফ্ৰীয়ে হ'লোঁ আৰু বেলেগ বিশেষ কাম নাই সেইকাৰণে ময়ো লাগি দিলোঁ কাৰণ কিয় সন্ধিয়া হ'বলৈও বহুত বেছি টাইম নাই লাইটখিনি লগোৱা সোনকালে শেষ হ'লেহে মানে বাকীখিনি কাম ষ্টাৰ্ট কৰিব পাৰিম আৰু চাকি তাকি জ্বলোৱা সেইকাৰণে ময়ো অলপ লাগি দিলোঁ আৰু ফাইনেলি আমাৰ লাইট লগোৱা হৈ গ'ল গোটেই বিল্ডিংটো একদম ওপৰৰ পৰা মানে গোটেই তললৈ গোটেইখিনিতে লগাইছোঁ লগতে কলপুলি এডালো দেউতাই আনি ইয়াত পুতি দিলে লগতে যি বাঁহৰ চাকি দিব পৰা ব্যৱস্থাও এনেকৈ কৰি দিলে আমাৰ কলপুলিত চাকি জ্বলোৱা ট্ৰেডিশ্যনটো আছে বাৰু আৰু আপোনালোকে কমেণ্টত জনাব যে আপোনালোকেও এনেকৈ কলপুলিত চাকি দিয়েনে নিদিয়ে খুব ভাল লাগে এই কামটো কৰি আৰু এনেও দেখিবলৈও খুব ধুনীয়া হৈ পৰে লাইটৰ লগতে এনেকুৱা লেম্প কিছুমানো আনিছিলোঁ সেইবোৰো লগালোঁ এইবিলাক চববোৰ ফেঞ্চি বজাৰৰ পৰা আনিছিলোঁ বহুত ভাল মানে কম কম দামতেই ভাল ভাল কোৱালিটিৰ বস্তু পায় ফেঞ্চিত কিনিলে বেলেগ ৰিটেইল ষ্ট'ৰবিলাকত কেনেকুৱা কি দাম সেইটো নাজানো আৰু তাৰপাছত পাৰলাইট এটাও আনিছিলোঁ সেইটো একদম পূৰা ৰাতি ভাল লাগিব আৰু জ্বলোৱাৰ পাছত তাৰপাছত আহিলোঁ এতিয়া আমি ৰংগোলী বনাবলৈ মাইনাই নিজৰ ৰংগোলীটো এটা বেলেগ ছাইডে বনাইছে তাই সৰু মানে সৰু ছোৱালী হিচাপেও ধুনীয়াকৈ ৰংগোলীটো বনালে আৰু ময়ো এনেকৈ বেলেগ এটা ছাইডে মানে দুটা ৰংগোলী বনাম ফাৰ্ষ্ট এইটো বনালোঁ এতিয়া অকণমান আমিও ৰেডি হৈছোঁ গা চা অকণমান ধুই ল'লোঁ কাৰণ কি ৰংগোলী বনাই গোটেই গাত হাতে চাতে কালাৰ লাগি গৈছিলে এতিয়া অকণমান কাপোৰ কানি সলালোঁ আমি দুটাই আৰু চবেই আৰু ঘৰৰ এতিয়া আমি চাকি জ্বলাম আৰু যিমান ফুলজাৰি আছে যি আছে চব জ্বলাম আৰু এতিয়া ইভিনিং হৈ গ'ল আৰু ফাইনেলি তাৰপিছত লাইটবোৰো জ্বলালোঁ বাৰু মই দেখুৱাই আছোঁ আপোনালোকক আৰু এনেকৈ চাকি ৰেডি কৰিলোঁ খুৰী আৰু মায়েও লগালে মানে চাকি স্পেচিয়েলি মায়ে বেছিখিনি চাকি জ্বলালে আৰু এইটো আমাৰ লাইটৰ ইভিনিঙৰ যিটো পৰিৱেশ কেমেৰাত বা কেনেকুৱা দেখিছে নাজানো আৰু কিন্তু সঁচাই মানে কষ্ট যে কষ্টখিনি মানে ছাকচেছফুল হ'ল আৰু লাইটখিনি লগোৱাত খুব ধুনীয়া লগা হ'ল আৰু লগতে চাকিখিনি দিয়াৰ কাৰণেও মানে বহুত ধুনীয়া লগা হৈ পৰিছে আৰু হৈছে তলত আমি গেটৰ ওচৰত বহুত সময় স্পেণ্ড কৰিলোঁ তাৰপাছত অকণমান ওপৰত আহিলোঁ আৰু আমাৰ বেলকনিটোৰ পৰা মানে ফটোবোৰ বহুত ধুনীয়া হৈছে সেইকাৰণে আমি চবেই মিলি পেলাই বেলকনিত ফটো উঠিলোঁ আৰু মানে কেমেৰাত ইমান ধুনীয়াকৈ গম পোৱা হোৱা নাই কিন্তু নাৰিকল গছজোপাৰ কাৰণে মানে লাইটবোৰৰ মানে শ্ব'টো বেছি ধুনীয়াকৈ আহিছে আৰু তাত আমি ফটো উঠিলোঁ তাৰপিছত একেবাৰে ছাদৰ ওপৰ পালোঁগৈ তাৰপৰা আমি যিটো স্কাই লেণ্টাৰ্ণ সেইটো জ্বলাম আৰু এনেকুৱা বহুতকেইটাই আনিছোঁ চাগে তাজা হৈছে নে এতিয়া
থাকা রে এটু একদম ভয় লাগা तक बहुत समय टाइम स्पेन्ड करलो तेनेक तार माहतर ताते आहिलो आरो माहतर घर बड़ धुनिया सजाइसे एने मैं करो इबलाक काम एतियातो मैं जो बसरो मैं पा ना बारो आरो इबार सेकेंड टाइम हल मोर बियार पिछर माने दिवाली भन्टीहते खूब धुनियाको इबलाक डेकोरेट करिसे आरो हिहतको लग पालो मोर तलर भन्टीजनी जास्ट नाउ आहि पाइसिले माने ताय इम्सर परा हिहते मिली पेलाय किबा किबि करिसे खूब धुनियाको याते एटा एनका लेम्प जलालो आमी सबे এখিনি আছিলে এনেকৈ ফার্স্ট দিওয়ালিটো এন্ড হল আমাৰ আৰু ইয়া ঘৰ আহি পালো তাৰ পাছত আশা কৰো ভিডিওটো চাই ভাল পালে নেক্সট ডে টু মই এনেকৈ ভিডিওত দেখুৱাম বাই প্লিজ সাবস্ক্রাইব